Welcome to my channel. আজি মই কুমুৰা দি হাঁহ মাংস বনাবলৈ ওলাইছো। তেনেহলে আহকচোন বনোৱা প্ৰসেছটো এবাৰ চাই লওক। ইয়াৰ কাৰণে মই এটা নহৰু আৰু এডখৰ আদা লৈছো আৰু লগতে এটা বিলাহী, এয়া কুমুৰা আৰু তিনটা পিয়াজ আৰু দুটা কেঁচা জলকীয়া। এয়া আমাৰ গুটেখিনি কটা হৈ গল। নেক্সট মই নহৰু আৰু আদাখিনি এয়া খুন্দুনাতে থেতালি লৈছো। এতিয়া এটা কেৰাহীত মই জুখমতে মিঠাতেল দি লৈছো। মিঠাতেলখিনি গৰম হলত মই মেথি গুটি কেইটামান দি দিছো। লগতে সৰু চামুচে আধা চামুচমান চেনি দি দিছো। এটো অপচনেল হয় কিন্তু দিলে খাবলৈ ভাল লাগে। পিয়াজ কেইটা মই পেষ্ট বনাই নলওঁ, মই জাস্ট অকমান হকটকে কাটিয়ে লৈছো। এটা স্লাইস কৰি লৈছো। এতিয়া মই পিয়াজ আৰু কেঁচা জলকীয়া আৰু নহৰু আদা যোনখিনি আমি থেতালি থৈছিলো সেইখিনিও একেলগতে দি দিছো। এতিয়া এইখিনি ভালকৈ লৰাই লওঁ। চামুচে 1.5 চামুচ মান হালদি পাউডাৰ দিছো। নিমখ জুখমতে দি লব। আৰু এতিয়া এইখিনি ধুনিয়া এটা গোল্ডেন কালাৰ হোৱালৈকে ভাজি থাকিম। আৰু এতিয়া মই সৰু চামুচে 1 চামুচ জিৰা পাউডাৰ দি দিছো। সৰু চামুচে 1 চামুচ কাশ্মীৰী মিৰ্চ দিছো। আপোনালোকে নৰ্মেল জলকীয়া গুড়িও দিব পাৰে। এতিয়া এইখিনি ভালকৈ ভাজি লওঁ। মাংসত সদায় এই মছলাখিনি ভালকৈ ভাজিব, তেতিয়াহে ধুনীয়া কালাৰটো উঠে। আৰু এয়া সব আমাৰ পিয়াজখিনি ধুনীয়াকৈ ভজা হৈ গ'ল। নেক্সট মই এতিয়া মাংসখিনি দি দিম। এয়া মই ৰাজহা মাংসই লৈছো। এয়া সব এইখিনি মই এতিয়া দি দিম। মাংসত আপোনালোকে পানীটো থাকিবলৈ নিদিব। যেতিয়া ধুব নহয় অলপমান পানীটো চেপি উলিয়াই ল'ব। এইখিনি ঢাকন দিয়ে সিজাই থাকিম। এয়া সব মই মাজে মাজে ঢাকনখন অতৰাই কেইবাবাৰো লৰাই আছিলো। আমাৰ মাংসৰ পানীখিনি শুকাই গ'ল আৰু এনেকুৱাতে মই কুমুৰা কেপিচ দি দিছো। আৰু এতিয়া এই কুমুৰাখিনি অলপ সময় সিজাই লওঁ। আমাৰ কুমুৰাখিনিও সিজা হৈ গৈছে। এতিয়াহে মই বিলাহীখিনি দিম। আৰু যদি বিলাহীখিনি আগতে দি দিওঁ তেতিয়া কুমুৰাখিনি সিজিবলৈ অকমান টাইম লয়। সেইকাৰণে মই যেতিয়া কুমুৰাখিনি সিজা হৈ যায় ধৰি লওক 70% মান, তেতিয়াহে মই বিলাহীখিনি দিওঁ। এতিয়া এইখিনি পুনৰবাৰ ঢাকনখন লগাই আমি সিজাই লওঁ। আৰু মই ইয়াৰ জুইটো লোত ৰাখিছো। আৰু এতিয়া আমাৰ মাংসখিনিও সিজা হৈ গৈছে। ধৰি লওক আপোনাৰ 60 to 70% আমাৰ হৈ গ'ল। এতিয়া মই যিহেতু মই জোল বনাম সেইকাৰণে মই ইয়াত পানী নিজৰ জুখমতে পানী দি লৈছো। এতিয়া এইখিনি ঢাকন দি আকৌ উতল আহিবলৈ দিম। আৰু এয়া আপোনালোকে চাই থাকিব জোলটো কিমান ৰাখিব বিচাৰিছে, সেইমতে আপোনালোকে ফ্লেমটো অফ কৰি দিব। আৰু আমাৰ যোনখিনি বাকি যিমান সিজিবলৈ বাকি আছিলে সেইখিনি আমাৰ এতিয়াই সিজি যাব। আৰু আমাৰ মাংস সিজা হৈ গ'ল। আমাৰ মাংসখিনিও ধুনীয়াকৈ সিজিলে আৰু জোলৰ পৰিমাণটো ঠিকই আছে।
মই এনেকুৱাতে গেছৰ ফ্লেমটো অফ কৰি দিম আৰু আমাৰ কোমোৰা দি হাঁহ মাংস ৰেডি পিটো কেনেকুৱা পালে কমেন্ট বক্সত জনাব আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং